আৰু এটা স্পেচিয়েল জেগাত হ'ব, আপোনালোকে ভিডিওটো চাই থাকক, গম পাই যাব ক'ত খানা খাম। তো আজি আমি যাম সেই পাহাড়টো, তাৰ পাহাড়টো সিপাৰে যাম খানা খাবলৈ। ভাতকেইটাই খাম গৈ ন, ইমান কষ্ট যাব লাগিব এতিয়া। কোনটো কোনটো ল'ম, মই কোনটো ল'ম, এই মোৰ মোৰ দাখন লৈছোঁ। হ্যাঁ নীলত পল চেতিয়া, তো কত যাও? হ্যাঁ পার কি কোথাও, পার কি কোথাও ভাগ লাগা নাই? হ্যাঁ নাই লাগা। ইয়াতে খুৱাব, এইখিনি খুৱাব, তাতো ঠিক হৈ ওলাব। ইয়াতে হ'ব এতিয়া। একদম এই কথা ওলাইছে ন, কাটিলে কাটিলে তাৰমানে ন, আৰম্ভ কৰিলে কাম। আজি পাঁচ তাৰিখ কৈছে নেকি, এতিয়ালৈকে ৰবৰ কাটিছে। মই আৰু এটা ভিডিঅ' বনাম ৰবৰটো কেনেকৈ কটাৰ পিছত বাকী প্ৰচেছখিনি কেনেকৈ কৰে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, কেনেকৈ ৰবৰটো তৈয়াৰ কৰে আপোনালোকক দেখাম। প্ৰথমখিনি কিবা ৰিজেক্ট হৈছে নেকি? ৰবৰ বিষয়টো জানে সকলো ধৰণৰ দৈনন্দিন জীৱনত বহুত বস্তু আছে ৰবৰ দি তৈয়াৰী। চাওক এই ৰবৰ গছ পাহাৰত পানীটোৰ কাৰণে অলপ প্ৰব্লেম হয় খাবলৈ। ভাল পাত আছিল নেকি ফেলে ল'ব পাৰো নে নোৱাৰো বা, অঁ আছে ৰে কি এডালে পানীত হৈছে, কাঁইট আছে। পাহাৰত খানা খাওঁ বল, নাই মজা
আপুনি বনাইছেনে? আমি এতিয়া ক'ত যাম বোলে? ভাল যি খানা খাবলৈ ন? ওচৰতে আছেনে? বাইদেউ ঘাম চাম ওলাই গৈছে ন এবস্তা এইখিনি আপোনাৰ একেখিনি জেগাতে চবে মিলি কৈ শিকাইছে ন আপোনাৰ হলিখিনি ভাল হৈছে কিন্তু ন ডাঙৰ ডাঙৰ ভাল হৈছে গৈ আছো অঁ ৰেডি হ ৰেডি হ বাবা এইখিনি হালধি আৰু ভাল আছে ন ডাঙৰ ডাঙৰ হা সৰু সৰু চোন মামী গুণ্ডা পাইছ হেল্ল' বা বৌ মাৰো আজি নিউজ লাইভত ওলাবই আৰু কিয়া দিমে আকৌ কিয় লাজ কৰিব লাগে আকৌ অঁ এই বৌয়ে খালি হেৰি কৰি আছে ন পাল মাৰি আছে ন কোন ধৰণে যে হে পাল মাৰি আছে ন সহজ কামটো কৰি আছে বিয়াত চাই ন কম চেটা নহয় যাওঁ দেই চবেই লাগি থাকক লাগি থাকক লাগি থাকক নহয় নে নহয় আজি দিদি মাতি অঁ লৈ যাব ন মাৰিবি আৰু পইচা পইচা কেলে ভিডিঅ' উঠাই দিম আকৌ তোক ভিডিঅ' এক লাখ যদি অঁ দিম দে ঘৰত ল'বি পইচা নালাগে মই ঘৰত ল'বি নহ'লে নিব নিদিয় টেক ল'বি টেক বুজি পাৰ বুজি নাপাৱলৈ লাগিব তই হালিখিনি ঘৰত থৈ দিবিগৈ মই ঘৰৰ পৰা পইচা লৈ আহিম ঘৰৰ পৰা তাতে পইচা লৈ ল'বি এটা বাবা বাবা খাব লাগে হা যাওঁ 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 বাই বাই অঁ অঁ
Bueno, si no, que a ti, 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 que a ti,